জালিয়াতিৰে চাকৰি পাইছিল নেকি অসম কলেজ শিক্ষক সংস্থাৰ সভাপতিয়ে। জালিয়াতিৰে চাকৰি পোৱাৰ বিস্ফোৰক অভিযোগেৰে মুখ্যমন্ত্ৰীলৈ পত্ৰ একাংশ লোকৰ। সঁচাকৈয়ে হিমাংশু মৰলৰ ফাইল হেৰাইছে নেকি উচ্চ শিক্ষা সঞ্চালকালয়ৰ পৰা? হিমাংশু মৰল ডিমৰীয়া মহাবিদ্যালয়ৰ শিক্ষক, বুৰঞ্জী বিভাগৰ শিক্ষকগৰাকীৰ আন এটা পৰিচয়ো আছে, সেয়া হ'ল অসম কলেজ শিক্ষক সংস্থাৰ সভাপতি। এইগৰাকী অধ্যাপকক যোৱা 2 ছেপ্টেম্বৰত বাধ্যতামূলক ছুটীত যাবলৈ দিছিল উচ্চ শিক্ষা সঞ্চালকালয়ে। অভিযোগ, দীৰ্ঘ সময় শ্ৰেণীত অনুপস্থিত থকা আৰু পৰিচালনা সমিতিত একনায়কত্ববাদ চলোৱা। এই ঘটনাৰ পিছত স্বাভাৱিকতেই মহাবিদ্যালয়ৰ শৈক্ষিক বাতাৱৰণ যে সুস্থ হৈ থকা নাই সেই কথা স্পষ্ট হৈছে। কিন্তু এই সকলোবোৰক তল পেলাই মুখ্যমন্ত্ৰীলৈ ডিমৰীয়াৰ একাংশ লোকে লিখা এখন পত্ৰই হাহাকাৰ লগাইছে অঞ্চলটোত। পত্ৰখন এইখন। 20 গৰাকী লোকে স্বাক্ষৰ কৰা পত্ৰখনত থকা অতি স্পৰ্শকাতৰ আৰু বিস্ফোৰক তথ্যটো হ'ল, স্বাক্ষৰ জালিয়াতি কৰি নিযুক্তি পত্ৰ লাভ কৰিছিল মৰলে। অভিযোগ পত্ৰখনৰ শাৰীটো এয়া। উচ্চ শিক্ষা সঞ্চালকালয়লৈ প্ৰেৰণ কৰা প্ৰস্তাৱত পৰিচালনা সমিতিৰ সভাপতি ৰবীন বৰদলৈয়ে স্বাক্ষৰ কৰা নাছিল। এই কথাত জানি একাংশ ব্যক্তিয়ে হিমাংশু মৰলৰ নিযুক্তি সম্পৰ্কীয় সকলো তথ্য বিচাৰিছিল উচ্চ শিক্ষা সঞ্চালকালয়ত। 2013 চনৰ পৰা 2017 চনলৈকে এক দীঘলীয়া যুঁজৰ অন্তত উচ্চ শিক্ষা সঞ্চালকালয়ে আবেদনকাৰীক জনাইছিল হিমাংশু মৰলৰ নিযুক্তি সম্পৰ্কীয় ফাইলটো হেৰাল। এই হেৰুৱা শব্দৰ আঁত ধৰি ডিমৰীয়াৰ সচেতন ৰাইজৰ দাবী, ব্যৱস্থা ল'ব লাগে হিমাংশু মৰলৰ বিৰুদ্ধে। ৰাইজৰ দাবী মুখ্যমন্ত্ৰীৰ টেবুলত, সিদ্ধান্ত মুখ্যমন্ত্ৰীৰেই, কি কৰিব বা কি নকৰিব। ব্যুৰো ৰিপৰ্ট, ND24। আপুনি চাই আছে ND24, সৰ্বশ্ৰেষ্ঠ নহয় সৰ্বোত্তমৰ দৌৰ।